মই জিকাৰ এখন চব্জি বনাম প্ৰথমতে মই জিকাখিনি বাকলি গুচাই সৰু সৰুকৈ কুটি ল'লোঁ আৰু ইয়াত মই এটা কেঁচা জলকীয়া লৈছোঁ কেঁচা জলকীয়াটো মই এনেকৈ মাজেৰে দুফাল কৰি লৈছোঁ আৰু কেঁচা পিঁয়াজ এটা মিহিকৈ কুটি লৈছোঁ আৰু ইয়াত লৈছোঁ মই ঔটেঙা এতিয়া মই গেছত কেৰাহী বহাই দিছোঁ আৰু কেৰাহীখন মই এতিয়া গৰম হ'বলৈ দিছোঁ এতিয়া কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত এতিয়া মই দিছোঁ তেল আপোনালোকে যিকোনো তেলেই দিব পাৰে মই ফৰচুন তেলটো দিছোঁ আৰু আপোনালোকে যদি ভাবে মিঠাতেলত বনাও তেনেহলে মিঠাতেলতো বনাব পাৰিব এতিয়া তেল গৰম হৈ গৈছে আৰু মই এতিয়া দিছোঁ সৰিয়হ মই বগা সৰিয়হ দিছোঁ আৰু আপোনালোকৰ যদি বগা সৰিয়হ নাথাকে তেনেহলে ক'লা সৰিয়হ দিলেও হ'ব এতিয়া মই দি দিছোঁ জলকীয়াটো যেটো মই কাটি থৈছিলোঁ আৰু লগতে দি দিছোঁ পিঁয়াজ আৰু এইখিনি এতিয়া মই অকণমান ভাজি ল'ম মোৰ পিঁয়াজখিনি ভাজি হৈ গৈছে এতিয়া মই ঔটেঙা আৰু জিকাখিনি দি দিছোঁ টেঙা বনালে একচুৱেলি মা মছলাৰ ইমান প্ৰয়োজন নহয় গতিকে মই ইমান মা মছলা দি নবনাওঁ আৰু আপোনালোকে চাই থাকক মোৰ ভিডিঅ'টো মই কেনেকৈ জিকাৰ চব্জিখন বনাইছোঁ এতিয়া মই দি দিছোঁ সোৱাদ অনুসৰি নিমখটো আপোনালোকৰ সোৱাদ অনুসৰি দিব আৰু দিছোঁ আধা চামুচ হালধি পাউডাৰ আৰু আধা চামুচতকৈ কম দিছোঁ মই ৰেড চিলি পাউডাৰ এইখিনি ভালকৈ মিক্স কৰি ল'ম মই ইয়াত আলু এটা এড কৰি দিম মই আলুটো বইল কৰি লোৱা আছিলে গতিকে মই বইল আলু দিছোঁ আৰু আপোনালোকৰ যদি বইল আলু নাথাকে এনেকৈ নৰ্মেল যিটো কেঁচা আলু থাকে একেলগে তেনেকৈ কাটি মিলাই দিব পাৰিব এতিয়া জিকা চব্জি প্ৰায় ৰেডি হৈ গৈছে আৰু আপোনালোকে পাৰিলে ইয়াত অকণমান গৰম মছলা দি দিব মই অলপ দিছোঁ আধা চামুচতকৈ কম মই এইটো একচুৱেলি চেণ্টৰ কাৰণে দিছোঁ আৰু আপোনালোকেও যদি দিয়ে দিব পাৰে নিদিলেও কোনো আপত্তি নাই আৰু এইখিনি এতিয়া মই ভালকৈ মিক্স কৰি লৈছোঁ এয়া মই এতিয়া জিকাৰ চব্জিখিনি এটা বাটিত উলিয়াই লৈছোঁ এয়া মোৰ এতিয়া জিকাৰ চব্জি ৰেডি হৈ গ'ল আৰু আপোনালোকে এনেকৈ ঘৰতে বনাই খাই চাব আৰু যদি মোৰ ভিডিঅ'টো আপোনালোকৰ ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট প্লাছ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব